আর তারপাছত মোৰ কেৰিয়াৰত মানে বহুত ডাঙৰ ফুল ষ্টপ এটা আহি গৈছিলে কাৰণ মানুহেতো নুবুজে ন এইটো বস্তু কি মানুহ নিউজে নিউজে মোক ধৰাটো দেখুৱালে কিন্তু তাৰপাছত মই ওলাই অহাৰ পাছত আচলতে নিউজে আজিলৈকে কভাৰ কৰিব যোৱা নাই কোনেও আৰু মই মানে এটা বস্তু খুচৰিছিলো হা নিউজত মই দেখিছো মানে দুবছৰ আৰু তিনি বছৰ আগত কিয় আপোনাৰ কণ্ট্ৰভাৰ্চি হোৱা দেখিছিলো কণ্ট্ৰভাৰ্চি দুটা হৈছিলে এটা হৈছে কি একচুৱেলি কি হৈছে এবাৰ ড্ৰাগছৰ লগত কিবা আছে এটা ড্ৰাগছৰ লগত কেছটো কি কওঁ এটা মোৰ ভাইটি আছিলে মই তাৰ নামটো নলওঁ নামটো লৈ লগত বেয়া কথা হ'ব সি হ'ল মোৰ দুটা ফেষ্টিভেল আছিলে এইচ ওৱান আৰু আকাম্পা মিউজিক ফেষ্টিভেল বুলি সেই ফেষ্টিভেলকেইটা মোৰ নিজৰ প্ৰপাৰ্টি হয় এটাত মোৰ পাৰ্টনাৰো আছে এইচ ওৱান বোলাটো সি মানে এটা ছেট ডেকৰ ছেট যে ডিজাইন কৰে যে এই গোৱা চোৱাবিলাকত যিবিলাক চাইকেডেলিক ফেষ্টিভেলবিলাকত ডিজাইন কৰে যে তেনেকুৱা ডিজাইন কৰা এজন আৰ্টিষ্ট আছিলে সি আৰু সি ঘূৰি ফুৰে পূৰা তোমাৰ অসমতো থাকে কেইদিনমান গোৱাটো থাকে বা তোমাৰ মানালী হিমাচল এইবিলাক বা দেলহি চেলহি এইবিলাক টুৰ কৰি থাকে তাৰ কামৰ বাবে চ' তাক মই নিজৰ জেগাত কামো কৰাইছিলোঁ আৰু প্লাছ তোমাৰ তাক ডিজেও শিকিব মন আছিল তাক মই সেই ডিজেও শিকাইছিলোঁ এৰে মোৰ ভাইটিৰ নিচিনাকৈ মৰমত নট এজ এ ষ্টুডেণ্ট কোনো ফি চি চাৰ্জ কৰি পেলাই চ' কি হ'ল মই যে তোমাক কৈছিলোঁ মই কুকুৰৰ বিজনেছ কৰোঁ কুকুৰৰ এটা বিজনেছ মানে নতুন এটা মানে তাহাঁতৰ এটা ডায়েট মানে আজিকালি মানে কুকুৰৰ কাৰণে যদি বহুত ফিট ডায়েট হয় হ'ল বাৰ্ফ বুলি কয় বায়'লজিকেলি এপ্ৰপ্ৰিয়েট ৰ ফুড মানে ডগ ডগছবিলাকে মানে এতিয়া যিমান যি হ'লেও পেকেজ ফুড খোৱাতকৈ যদি আমি তেওঁলোকক ৰ ফুড খুৱাওঁ নহয় তাৰ এটা পৰিমাণ থাকে পাৰ্চেণ্টেজ থাকে যে ৰেড মিট ইমান হ'ব লাগে বনছ ইমান হ'ব লাগে অৰ্গেনছ ইমান হ'ব লাগে সেইখিনি যদি ৰয়েষ্ট ফৰ্মত খুওৱা যায় তেওঁলোকৰ হেল্থটো বহুত ভাল হৈ থাকে কিন্তু তাৰ কাৰণে আমাক মানে আমি ভাবিছিলোঁ মই আৰু লগৰ এজনে মিলি পেলাই সেই বিজনেছটো গুৱাহাটীত ষ্টাৰ্ট কৰিম বুলি ভাবিছিলোঁ কিন্তু তাৰ কাৰণে মিট মিনছাৰ্ছ এই মেচিনছবিলাক লাগে ডাঙৰ ডাঙৰ মানে ষ্ট্ৰং মেচিনছবিলাক মিট গ্ৰাইণ্ড কৰিবৰ কাৰণে বা এইবিলাক মিছ চ' তাৰ কাৰণে মই দিল্লী গৈছিলোঁ দিল্লী যোৱাৰ সময়ত সি গম পাই পেলাই ক'লে মোৰ ঘৰ মতাৰ নামটো শংকু হয় দেই অঁ চ' শংকুদা আপুনি দিল্লীত আছে নে মই কৈছোঁ মই হয় আছোঁ ই মোক ক'লে যে দাদা আপুনি যে মোক কৈছিলে আপোনালোকৰ ওচৰত ডিজে শিকোঁতে এই স্পীকাৰ্ছকেইটা মনিটৰ্ছকেইটা কিনিবৰ কাৰণে মই সেইকেইটা কিনি থৈছিলোঁ যেনে কিন্তু মই ক'ভিডৰ সময়ত মানে অৰ্ডাৰ দি থৈছিলে মই ঘৰলৈ গুচি আহিলোঁ এতিয়া সেই মনিটৰ্ছকেইটা তোমাৰ মোৰ লগৰটোৰ ৰুমতে পৰি আছে মই য'ত আছিলোঁ সি আপোনাক দিব দাদা আপুনি লৈ আহিব নেকি মই কৈছোঁ মোৰ এটা বেগ আছে চিম্পল বোলো এই এইটো ল'ৰাটোক কালি দি যাব দিবি মই পৰহিলৈ মোৰ ট্ৰেইন আছে মই ঘূৰি যাম ঠিক আছে মোৰ পুৰ তাৰ মানে তাৰ এদিনৰ পাছত মোৰ ট্ৰেইন আছে মই গুৱাহাটী আহিম গুৱাহাটী আহি পেলাই আকৌ লগালগ মই লখিমপুৰ যাম ট্ৰেইনৰ পৰা নামি পেলাই ঘৰত সোমাই ফ্ৰেছ হৈ পেলাই মানে চ' সি নেক্সট দিনাখন মোক মানে সেই বেগটো নপঠালে মই ট্ৰেইনত আহি পেলাই নেক্সট দিনাখন যেতিয়া উঠিলোঁ সেইটো সময়ত মোৰ ট্ৰেইন উঠাৰ সময়ত ফোন এটা আহিছে যে এনেকৈ এনেকৈ আপোনাক কোৱা হৈছিলে যে এনেকৈ স্পীকাৰ্ছটো যে কৈছিলে মই তেওঁৰ ফ্ৰেণ্ডে ক'লোঁ মই এতিয়াতো মই যাব নোৱাৰোঁ মই নাম্বাৰ 14 প্লেটফৰ্মত আছোঁ নাই দাদা আপুনি ইংলিছতে কৈছিলে যেনেকৈ আহি পেলাই কালেক্ট কৰি লওঁ মইতো ৱাই ডণ্ট ইউ কাম অন প্লেটফৰ্ম নম্বৰ 14 ইটছ ভেৰি ডিফিকাল্ট ফৰ মি টু গ' আউট টিল প্লেটফৰ্ম নম্বৰ 1 কালেক্টেড নহয় ই ক'লে যে নাই দেৰ ইজ এ ক'ভিড চেকিং গয়িং অন আই হেভ অন চিন এনি কাইণ্ড অফ ক'ভিড চেকিং দে ইউ কেন ইজিলি কাম এণ্ড ডেলিভাৰ ইট টু মি ইয়াত প্লেটফৰ্ম নম্বৰ 14 এই ক'লে নাই দাদা নোৱাৰিম মোক ইয়াত চেকিং কৰি আছে আপোনালোকৰ ওচৰত টিকেট আছে নি সেইটো কাৰণে কিজানি চেকিং বোলো সেইটো কেনেকুৱা কথা হ'ল তোমাকতো চেক কৰা নাই নাই দাদা প্লিজ লৈ জানো তথাপি মই ঘড়ীটো চাইছোঁ ট্ৰেইনখন যাবলৈ 7 মিনিটমান আছে মই লগৰ ওচৰত মানে যেনে মোৰ চিত্ৰ আছে মই প্লিজ চাব মই পটকৈ আহিছোঁ বুলি কৈ উইদিন দেট 7 মিনিটছ দৌৰি গৈ বস্তুটো কালেক্ট কৰি মই লৈ গুচি আহিলোঁ ট্ৰেইনত আহি বহিলোঁ অহাৰ পৰা সি ফোন কৰিছে চবতে এনেকৈ পালনে মই কৈছোঁ তোমাক আগতে নকলি কিন্তু যোৱাকালিয়ে দিয়া কথা আছিলে বস্তুটো তই দিয়াহি নাই মোক তই আজি পঠাইছ নহয় দাদা কালি দিব নোৱাৰিলে ল'ৰাটোৰ কিবা কাম আছিলে তাৰপাছত মই যেতিয়া আহি আছোঁ সি মোৰ ট্ৰেইনৰ ষ্টেটাছ পৰ্যন্ত ট্ৰেক কৰি ফোন কৰি থাকে শংকুদা ক'ত পালে শংকুদা ক'ত পালে কৈছোঁ আৰে কি হয় মইতো ঘৈণীয়ে নেকি মই আহি আছোঁ তই ইমান ফোন কৰি আছো যে ইমান খবৰ লৈ আছ নাই নাই এনেই লৈ আছোঁ আকৌ তাৰপাছত নেক্সট ডে' মই যিদিনা গুৱাহাটী পাম সেইটো সময়ত মানে তাৰ আগদিনাখন ৰাতি 10টা বজাত সি মোক ফোন কৰি কৈছে শংকুদা আপোনাৰ ট্ৰেইনখন লেট আছে আপুনি 3:30 আহি পেলাই গুৱাহাটী পাবহি বুলি মই ষ্টেটাছটো চেক কৰিলোঁ মোৰতো শুনি টেনশ্যন লাগি গ'ল কাৰণ মোৰ ৰাতিপুৱা
গুৱাহাটীত নামি পেলাই মই যাব লাগিব লখিমপুৰ আৰু মোৰ দুজন এছিষ্টেণ্ট মানে মই ইয়াৰ পৰা বাছত মানে ভলভত টিকেট কৰাই থৈছোঁ হা আৰু লগত মই তিনিজন মানে আমি ভলভত যাম ইয়াৰ পৰা কাৰণ গাড়ী চলাবলৈ শক্তি নাথাকিব এবাৰ ইমান দূৰৰ পৰা অহাৰ পাছত আৰু ভলভত ধুনীয়াকৈ যাম বুলি কৈ থৈছোঁ মই হঠাৎ ট্ৰেইনৰ ষ্টেটাছটো চালোঁ মানে নেট আপ ডাউন কৰি আছে হয় 3:30 দেৰিকৈ দেখাই আছে মই লগালগ মোৰ লখিমপুৰৰ ক্লায়েণ্টক ফোন কৰিলোঁ যে মই বাগডোগ্ৰাত নামি দিম মানে NGPত নামি দিম মোক বাগডোগ্ৰাৰ পৰা এখন মোহনবাৰীলৈকে ফ্লাইট কৰাই দিয়ক মই তাৰপৰা গুচি যাম আৰু মোৰ ষ্টুডেণ্টকেইজনক মই ক'লোঁ তহঁতি এটা টিকেট যি হ'ল হ'ল যাব দে তহঁত দুজন বাছত ভলভত উঠি পেলাই গুচি আহ চ' মই NGPত নামি দিলোঁ নামি পেলাই মই নিজৰ NGPত নামি পেলাই বাগডোগ্ৰা এয়াৰপৰ্ট গ'লোঁ ৰাতিপুৱা এৰাউণ্ড 4:35 এনেকুৱা মানে হা মই নিজৰ যিটো বেগ আছে সেই বেগটো হেণ্ডবেগ নকৰি পেলাই তাৰ বেগটো হেণ্ডবেগ কৰিছোঁ কাৰণ ভিতৰত ইলেক্ট্ৰনিক্স আছে বুলি আৰু মোৰ নিজৰ বেগটো লাগেজত দিছোঁ সেই বেগটো হেণ্ডবেগ কৰি পেলাই মই লৈ আহিছোঁ ল'লোঁ তাত একো নাই হোৱা মই আহি পেলাই লখিমপুৰ পালোঁ তাতো সি ফোন কৰিছে মানে ডিব্ৰুগড় পালোহি মোহনবাৰী চবলৈ পালেহিনে পালোঁ একেই ইমান ফোন কৰি আছ মই পালোহি মই একো নহয় একো নহয় এনেই ফোন কৰিছোঁ আৰু আপুনি পালেহি নাই ঠিক আছে তাৰপাছত সেইদিনাখন ৰাতি লখিমপুৰত শ্ব' কৰিলোঁ মোৰ জুনিয়ৰ কেইজনো গৈ পেলাই লখিমপুৰ পালেগৈ বাছেদি নেক্সট দিনাও সেই একেখন ভলভ' বাছতে আমি ৰাতিপুৱা 9:00 বজাত টিকেট কৰিছোঁ তাৰপৰা ঘূৰি আহিম মানে হা আৰু মোৰ হোটেলখন মানে একদম আমাৰ যিটো বাছ ষ্টেণ্ডৰ একদম ওচৰতে হয় তো তাত যেতিয়া বাছত উঠিবলৈতো মোৰ আধা ঘণ্টামান আছে সেইটো সময়ত সি আকৌ মোক ফোন কৰিছে চকুদা উঠিলেনে উঠি মানে মোৰ তো কিবা এটা নাই তো কি হৈছে কি তুমি ফোন কৰি আছো যে বাৰেবতী তেতিয়া সি মোক ক'লে চকুদা গালি নাপাৰিব কৈছে নাপাৰ কিয় কোৱাচোন তাত বোলে চব মানে কিবা ক'লা সোমাই আছে ক'লা সোমাই আছে ক'লা বুলি ক'লে মানে আমাৰ এটা ড্ৰাগছৰ জাতিয়ে মানে তোমাৰ চৰাস্তাৰ জাতীয় বস্তু এনেকুৱা মানে যিবিলাক সিহঁতি ফুকি থাকে মোৰতো একদম গাৰ নোম চোম সিঁয়ৰি গৈছে কাৰণ সেইটো মই হেণ্ডবেগ কৰি পেলাই আনিছোঁ কেনেবাকৈ বাৰু সেইটো বাৰু যি নহ'ল নহ'ল মই যে তাত যদি কিবা হৈ গ'ল হয় মোৰ নিজৰ বেগটো লাগেজত দিছোঁ আৰু সেইটো হেণ্ডবেগ কৰি পেলাই আনিছোঁ ভাল লওক বুলি তাৰ ইলেক্ট্ৰনিক বস্তু নাভাঙক বুলি তেতিয়া কি হ'ল মই মোৰ লগত থকা দুজন আছিলে দুজনক এজনক ক'লোঁ কাৰোবাৰ ওচৰত তহঁতৰ এই স্ক্ৰুড্ৰাইভাৰ আছে নেকি তেতিয়া এজন আছিলে মোৰ লগত ৰহণ বুলি তেখেতে ক'লে স্ক্ৰুড্ৰাইভাৰটো নাই মোৰ ওচৰত ছুইচ নাইফ আছে মোক কৈছোঁ আনচোন জলদি সেইফালে বাছ যাবলৈ 20 মিনিট আছে খুলি দিলোঁ খুলি দিয়াৰ লগে লগে ভিতৰতটো দেখি মই হাইৰাণ কোট ক'লা কল মানে ইমান গালমান ক'লা আৰু কমচে কম ইমান গালমান বগাও আৰু ইমান ডাঙৰ ডাঙৰ এটা আঙুলি সমান ডাঙৰ ডাঙৰ কিছুমান টেবলেটছ আছে যিবিলাক মই জীৱনত দেখা নাই মানে হা এতিয়া মই বিবুদ্ধিত কি কি পৰিলোঁ সেই গোটেই বেগটো মই হোটেললৈ অনা চি চি কেমেৰা ফুটেজত আছে আৰু এইখিনি বস্তু যদি মই পুলিচক গৈ দি দিওঁ মোক ধৰি পেলাই গোটেই মিডিয়াৰ ৰিপৰ্ট চিপৰ্ট মাৰি পেলাই ডাঙৰ সন্নাতা হৈ যাব এতিয়া মই কি কৰোঁ কি নকৰোঁ বিবুদ্ধিত পৰিবলৈ মই কৈছোঁ ইয়াক তাত গৈ পেলাই ধৰিমগৈ ধৰি পেলাই যি একশ্যন ল'ব লগা থাকে ল'ম তেতিয়া তাত মোক আৰু এজন ল'ৰা আছিলে যিজন লখিমপুৰৰে ল'ৰা তেখেত মোৰ লগত আছিলে তেখেতে মোক দেখি পেলাই সেই বস্তুবিলাক দেখি পেলাই ক'ল হয়তো তেখেতে লাগিলে যে সিও আকৌ মানে সেই মোৰ যিজন ল'ৰা ভাইটিজনে পঠাইছিলে তেখেতৰ লগৰ হয় আগতে একেলগে পঢ়া নেকি বাৰু বুলি তেখেতে ক'লে মোক লাগে এটা ইয়াৰ পৰা মই কৈছোঁ মই কিয় কাৰণে দিম ভাই কাৰ বস্তু কি নাজানো মই লৈ আহিছোঁ এতিয়া সিটো মোক কোৱা নাছিলে এনেকুৱা বুলি তাৰপাছত প্ৰবলি হয়তো সেইটোৱে তেখেতৰ মনত লাগি থাকিলে নেকি মই যেতিয়া আহি দিলোঁ মোক ফোন কৰি দিলে তাতে মই সোণাপুৰ আহি থকা অৱস্থাত কাৰণ মই কিয় কাৰণে সেইফালৰ পৰা ফোন আহিছে বুলি ভাবোঁ কাৰণ যদি মোক যদি কোনোবাই যদি ইনভেষ্টিগেট কৰিবলৈ আহি পেলাই ডাইৰেক্ট মোক আহি পেলাই চেকিং কৰিলে হয় আহি পেলাই ডাইৰেক্ট বক্সাটোকে উঠাই পেলাই এনেকৈ এনেকৈ শুনি মানে কপছে মানে পুলিচে আহি পেলাই আৰু জোগাৰি চাইছে মই তেতিয়া গম পাইছোঁ আৰু তাৰপাছত কাৰ হয় বুলি কৈছোঁ মই কৈছোঁ মোৰ হয় তাৰপাছত মোৰ লগত অহা দুজন আছিলে এই দিকেইজন মই কৈছোঁ এওঁলোকক যাব দিয়ক এওঁলোকে নাজানে এইটো ময়েহে আনিছিলোঁ দিল্লীৰ পৰা আৰু আপোনালোকে যদি পাৰে দিল্লী যদি মোৰ ঘৰলৈকে যায় ল'ৰাজন ৰখি আছে এইটো কালেক্ট কৰিবৰ কাৰণে তেখেত ধৰিব কিন্তু তেওঁলোকে মোক তালৈ নগ'লে ডাইৰেক্ট থানাত লৈ গুচি গ'ল চ' সেইটো সময়তে সিও বস্তুটো মেডিয়াত চেডিয়াত আহি যাওঁতে সি পলাই গাই বহিলে
So, hey, two whole main case. I had two more of Nangar. Two more, Dunazan, Sayasazi, and Ustantum, and Oko, Bissarze, and a like Duno Ziman close man relation or Manono Holo, Korba, Kibazadi, anybody, Mane Egdom, Akonohova, Nisindake, Egdom, Bissaskur, Ketiovani, one alike. Mane Zimane Bissakina, Kantakmo, Murg, Horatraki, more Nizotke, Nizab Haiti, Nisinake, Moram Kripala, Dangokora, Nisnan. আর মোৰ লগত হে এনেকুৱা কৰিলে সি হয়তো সি মোক কৈছে মই ভবা নাছিলে এনেকুৱা হয় এটা ভবা নাছিলে এনেকুৱা হ'ব বুলি তথাপি তই এইটো কিমান ডাঙৰ তই এটা ভাবিব লাগে তোৰ দাদাৰ কেৰে আৰু তাৰ পাছত মোৰ কেৰিয়াৰত মানে বহুত ডাঙৰ ফুল ষ্টপ এটা আহি গৈছিলে সেইটো মোৰ কুৱেশ্যন আছিলে অঁ আপুনি এইটো কণ্ট্ৰভাৰ্চি হৈ যোৱাৰ পাছত বহুত ডাঙৰ ফুল ষ্টপ এটা আহি গ'ল কাৰণ মানুহেতো নুবুজে ন এইটো বস্তু কি মানুহ নিউজে নিউজে মোক ধৰাটো দেখুৱালে কিন্তু তাৰ পাছত মই ওলাই অহাৰ পাছত তাৰপাছত নিউজে আজিলৈকে কভাৰ কৰিব যোৱা নাই কোনেও বাকী হওক কাৰণে এইটো বস্তু কি হৈছিলে মই পুৰা কমচে কম 4 মাহ আছোঁ তাত 4 মান্থ পুৰা টোট কমপ্লিটলি 4 মান্থ আছোঁ মানে 120 দিন হৈছে 120 দিনত মই ওলাইছোঁ ডিপ্ৰেশ্যন কি মোৰ মই একদম সৰুৰে পৰা কওঁ মই সদায় ওপৰৰ ওপৰত নিজকে চাৰেণ্ডাৰ কৰি দিয়া মানুহ চ' আৰু এটা মোৰ দৃঢ় বিশ্বাস আছে যে আছিল যে দ্বিতীয় যিহেতু বস্তুটো কামটোত মই ইনভল্ভ নাই চ' মই ওলাই আহিম এইটো নহ'লেবা আদাৰৱাইজ ইমানখিনি বস্তু লৈ পেলাই যে কোনোবা কেতিয়াবা আজিলৈকে ওলাই আহিব মানে তেনেকুৱা মানে ৰেকৰ্ড মানে শুনা নাই ক'তো মানে গোটেই তাৰপিছত দাদাহঁতে আৰু মোৰ ফেমিলি মানুহ বহুত কমেই ছাপৰ্ট আছিলে এইটো সময়ত বহুত কম মানে মোৰ লাগি দিছিলে তাৰপাছত মোৰ পাষ্ট ৰেকৰ্ড চাই পেলাই আৰু মোৰ গোটেই আগৰ যি যি কৰিছোঁ কাম বা কিমান ল'ৰা ছোৱালীক আদি মানুহ বনালোঁ বা আদি মোৰ ষ্টুডেণ্টছ কিমান এইবিলাক বস্তু মোৰ ভাল চাইটখিনি চাই পেলাই আৰু আগৰ পাষ্ট ৰেকৰ্ড চাই পেলাই তাৰপাছত মোক মানে মই তাৰপাছত সেইখিনি হ'ল